April. Mohonga hobo April. April or pra tolket or muscle barhibo. April or pra ohodor mulobritipabo. Aru April or pra bidutoru muscle borwar kidanto sorkaro. Eber bidutor kotakobolosu. Bidutor j fixed pay surge hea dohtokako britipabo. Proti unitot of a jidia hiso. That অবশ্যে 10ৰ পৰা 15 পয়সা ৰাহ পাব কিন্তু স্থায়ীভাৱে যি প্ৰতিবাহে আমি দিব লাগে হেয়া প্ৰতি কিলোৱাটত 10 টকা কৈ এতিয়া বৃদ্ধি পাব বিদ্যুৎ নিয়ামক আয়োগক প্ৰস্তাৱ আছিল ইয়াতকৈ বেছি বৃদ্ধি কৰা 15ৰ পৰা 70% বৃদ্ধি কৰাৰ বাবে ফিক্সড পে তেওঁলোকে আবেদন কৰিছিল আৰু প্ৰতি ইউনিট এনার্জিত 1ৰ পৰা 3 টকা কৈ বৃদ্ধি কৰাৰ কথা তেওঁলোকে কৈছিল কিন্তু বিদ্যুৎ নিয়ামক আয়োগে ফিক্সড চার্জ কেৱল 10 টকা বৃদ্ধি কৰিছে আৰু এনার্জি চার্জত 10ৰ পৰা 20 পয়সা লৈকে ৰাখ কৰা হ'ব